Hello and welcome back to the another video. Namaskar, swagatam janaisu apnalok sokoluke iztechnical loi ajeo apnalok karone khubei guruttopurno tota important eta video loi aisu. So video tu apnalok koto skip nokorakoi khekholike sai thakibo. Ajir ei video tu apnalok karone khubei guruttopurno tota important video hobo. Bondhu bondhu sokol ajir ei video tu bohukita sarkari asonir bohoi apnalokor logot alochona korim bohukita notunke sarkari asoni ghoshona kora hoise. To bondhu bondhu sokol video tu apnalok koto skip nokorakoi khekholike sai thakibo. To guys yet apnalok dekhibole paise mukhyamantri dr himont biswa sharma net অনুষ্ঠিত হৈ যায় অসম মন্ত্রী সভাৰ কেবিনেট বৈঠক আৰু এই কেবিনেট বৈঠকত বহুকেইটা নতুন আসনৰ বিষয়ে উল্লেখ কৰা হৈছে গুটিখিনি তথ্য আজিৰ এই ভিডিওটোত আপোনাক দিবলৈ চেষ্টা কৰিম তো ইয়াত আপোনাক দেখিবলৈ পাইছে প্ৰথমতে আপোনাক চাইলক অসম কেবিনেট 26/8/2021 গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ প্ৰথমতে আপোনাক চাইলক শিক্ষানুষ্ঠান পুনৰ খোলাৰ সিদ্ধান্ত দিয়া হৈছে উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতকোত্তৰ পৰ্যায়লৈ পাঠদান আৰম্ভ হ'ব চলিত বৰ্ষৰ ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা তাৰ পিছত দেখিবলৈ পাইছে 27/8/2021ৰ পৰা 2021ৰ পৰা 5 ছেপ্টেম্বৰ 2021 লৈকে খণ্ড প্ৰাথমিক শিক্ষা বিষয়া জিলা প্ৰাথমিক শিক্ষা বিষয়া বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয় আৰু সকলো বিশ্ববিদ্যালয়ৰ চৌহদৰ টীকাকৰণ শিবিৰ কৰা হ'ব 31 আগষ্ট 2021ৰ ভিতৰত ঘোষণা হ'ব শিক্ষানুষ্ঠানৰ পুনৰ পাঠদান সম্পৰ্কীয় SOP তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে 5 ছেপ্টেম্বৰৰ ভিতৰত শিক্ষক আৰু শিক্ষাৰ্থীৰ প্ৰতিষেধক প্ৰদান সম্পূৰ্ণকৰণ কৰা হ'ব 5 ছেপ্টেম্বৰৰ ভিতৰত শ্ৰেণীত উপস্থিত থাকিবলৈ কোভিড প্ৰতিষেধকৰ প্ৰথম পালি আৰু হোষ্টেলৰ আৱাসীসকলৰ ক্ষেত্ৰত দুয়োটা পালি গ্ৰহণ কৰাটো বাধ্যতামূলক বুলি কোৱা হৈছে তাৰপিছত বন্ধু বান্ধৱীসকল আপোনালোকে দেখিবলৈ পাইছে ক্ৰীড়াবিদলৈ উদগনি দিয়া হৈছে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন 30 ছেপ্টেম্বৰৰ তাৰিখটো প্ৰতি বছৰে ক্ৰীড়া দিৱস হিচাপে পালনৰ সিদ্ধান্ত লোৱা হৈছে প্ৰতি বছৰে ক্ৰীড়া দিৱস পালনৰ সিদ্ধান্ত লোৱা হৈছে খেলুৱৈ আয়োজক কাৰিকৰী বিষয়াসকলৰ বাবে নিয়মীয়া ক্ৰীড়া পেঞ্চন 8,000 টকাৰ পৰা 10,000 টকালৈ বৃদ্ধি কৰা হৈছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় চেম্পিয়নশ্বিপত পদক বিজয়ীসকললৈ প্ৰতি মাহে 10,000 টকাৰ জীৱনজোৰা পেঞ্চন ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় চেম্পিয়নশ্বিপত পদক বিজয়ীসকললৈ প্ৰতি মাহে 10,000 টকাৰ জীৱনজোৰা পেঞ্চন দিয়া হ'ব কৰ্মত সংস্থাপিত পদক বিজয়ীলৈ 50,000 টকাৰ এককালীন অৰ্থ সাহায্য ইয়াত আপোনালোকে দেখিবলৈ পাইছে কৰ্মত সংস্থাপিত পদক বিজয়ীলৈ 50,000 টকাৰ এককালীন অৰ্থ সাহায্য তেওঁলোকক দিয়া হ'ব তো বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইখিনি আপডেট লৈ আহিছিলোঁ এইখিনি আঁচনি চৰকাৰৰ ফালৰ পৰা লোৱা হৈছে নতুনকৈ সিদ্ধান্ত লোৱা হৈছে তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে iztechnical নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আমি যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে যাতে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল আজিলৈ আহিছোঁ নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ